আপোনালোকে ইতিমধ্যে গম পায় যে যোৱা 21 তাৰিখে আমাৰ বেলতলিত ভূমিকেন্দ্ৰিক বিবাদৰ কাৰণে দুটা ফৈদৰ মাজত সংঘাতৰ সৃষ্টি হৈছিল, আৰু সেই সংঘাতৰ ফলত এগৰাকী ব্যক্তিৰ ট্ৰিটমেণ্ট থকা অৱস্থাত মৃত্যু হৈছিলে, আৰু তেওঁৰ নাম আছিলে ছফিলুদ্দিন শ্বেইখ। আৰু সেই সংক্ৰান্তে আপোনালোকে গম পায় যে আমাৰ বেলতলিত প্ৰতিবাদ হৈছিলে, আৰু প্ৰতিবাদৰ সময়খিনিত আমি যিহেতু ইনভেষ্টিগেশ্যনত বৰ বেছি ব্যস্ত থাকিব নোৱাৰিলোঁ, গতিকে তাৰ পৰৱৰ্তী সময়ত আমি আমাৰ ইনভেষ্টিগেশ্যনটো জোৰদাৰ কৰিলোঁ, আৰু ফলশ্ৰুতিত আমি ইতিমধ্যে 7গৰাকী ব্যক্তিক এৰেষ্ট কৰিবলৈ আমি সক্ষম হৈছোঁ। তেওঁলোকৰ নাম হৈছে আব্দুল আৱাল, জহিৰুল ইছলাম, নজৰুল ইছলাম, আমিনুল ইছলাম, কমৰুদ্দিন শ্বেইখ, বাহাৰুল মণ্ডল আৰু ইউচুফ আলী। এই 7গৰাকীক আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ, আৰু কেইজনমান একিউজড আছে, আমি তেওঁলোকক ট্ৰেছ কৰিবলৈ চেষ্টা কৰি আছোঁ, আৰু অতি শীঘ্ৰে এই কাণ্ডৰ লগত জড়িত যিসকল দোষী আছে তেওঁলোকক আমি কৰায়ত্ব কৰিম, আৰু ভৱিষ্যতে যাতে এনেধৰণৰ কোনো ধৰণৰ বিবাদ সৃষ্টি নহয় তাৰ বাবে আমি নজৰ ৰাখিম। ইতিমধ্যে 4জনক আমি জুডিচিয়েল কাষ্টডিলৈ পঠাইছোঁ, 3জনক আমি পুলিচ কাষ্টডিত বিচাৰিছোঁ, তেওঁলোকক অলপ ইণ্টাৰগেশ্যন কৰি আমি পৰৱৰ্তী সময়ত তেওঁলোককো আমি জুডিচিয়েল কাষ্টডিলৈ পঠাই দিম।